তেজপুর আৰক্ষীৰ জালত মুন্না ভাই এমবিবিএছ কোন এগৰাকী মুন্না ভাই এমবিবিএছ কেনেকৈ চিকিৎসক হৈ চিকিৎসা চলাই আছে তেওঁ আকৌ সন্তানো বিক্ৰী কৰে চাওক আমাৰ এই বিশেষ প্ৰতিবেদন নিজকে এমবিবিএছ ডাক্তৰ বুলি পৰিচয় দিয়া মাজাহৰুল সুলতানে তেজপুর বুটলুঙত ডাক্তৰ এম এ সুলতান ক্লিনিক খুলি দীৰ্ঘদিন ধৰি চিকিৎসা প্ৰদান কৰি আহিছিল তাৰ পূৰ্বেও ভুৱা চিকিৎসকৰ গোচৰত অভিযুক্ত হোৱা মাজাহৰুল সুলতানৰ সুলতান ক্লিনিকত কৰ্কট ৰোগীৰ পৰা আৰম্ভ কৰি অস্থি মধুমেহ ৰক্তচাপৰ পৰা স্ত্ৰী ৰোগলৈকে সকলো বেমাৰীৰে চিকিৎসা প্ৰদান কৰে স্বয়ম্ভূ এমবিবিএছ মাজাহৰুল সুলতানে পিছে কলা শাখাত উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ মাজাহাৰুলে কেতিয়া ক'ত মেডিকেল কলেজত পঢ়িলে আৰু কেনেকৈ এমবিবিএছ ডাক্তৰ হ'ল সেই ৰহস্য এতিয়াও উদঘাটন হোৱা নাই অৱশ্যে তেওঁ সাংবাদিকৰ আগত ক'লে তেওঁ হেনো গোৱালপাৰাৰ পৰা অল্টাৰনেটিভ মেডিচিনত এমবিবিএছ পাছ কৰিছে দেওবাৰে স্বয়ম্ভু এমবিবিএছ মাজাহৰুল সুলতানক তেজপুৰ আৰক্ষীয়ে আটক কৰি জেৰা অব্যাহত ৰাখিছে ইফালে মাজাহৰুলৰ বিৰুদ্ধে এগৰাকী মহিলাৰ সন্তান সম্পৰ্কে ভুল তথ্য দিয়া আৰু মহিলাগৰাকীৰ সন্তান বিক্ৰীৰ সৈতে জড়িত অভিযোগৰ কথাও আৰক্ষীয়ে জানিবলৈ দিছে উল্লেখ্য যে ৰাবিয়া বেগম নামৰ মহিলা এগৰাকীয়ে তেওঁৰ স্বামী গুলজাৰ হুছেইনৰ বিৰুদ্ধে থানাত এজাহাৰ দিয়াৰ পিছতেই এই ঘটনাৰ সৈতে মাজাহৰুল সুলতান জড়িত থকাৰ সন্দেহ কৰি আটক কৰা হৈছিল স্বয়ম্ভূ চিকিৎসকজনক এগৰাকী ৰহিলা বেগম নামৰ মহিলাই আমাৰ থানাত গোচৰ দিয়ে যে তেওঁক এগৰাকী লোকে প্ৰলোভন দেখুৱাই শাৰীৰিক সম্পৰ্ক কৰি তেওঁক গৰ্ভৱতী কৰি তোলে আৰু পিছত সেইগৰাকী মহিলা চিকিৎসালয়ত ভৰ্তি হৈ পেলাই তেওঁৰ এটা সন্তান জন্ম হয় সন্তান জন্ম হোৱাৰ পিছত তেওঁক কোৱা হয় যে সন্তানটি মৃত তেওঁ প্ৰসৱ কৰিছে তাৰপিছত তেওঁক তাৰ পৰা ৰিলিজ কৰাই লৈ অনা হয় পিছত মহিলাগৰাকীয়ে গম পায় যে আচলতে তেওঁৰ সন্তান জীৱিত আছিল আৰু সেই সংক্ৰান্তে তেওঁ এটা গোচৰ ৰুজু কৰাৰ পিছত তেওঁৰ সেই সন্তানটি বিচাৰি আনি তেওঁৰ হাতত অৰ্পণ কৰা হয় এই সমগ্ৰ ঘটনাটোত মহিলাগৰাকীক যিগৰাকীয়ে শাৰীৰিক সম্পৰ্ক স্থাপন কৰিছিল পদকীয়া গুলজাৰ হুছেইন তেওঁৰ প্ৰথমা পত্নী হাছিনা বেগম দুয়োগৰাকীকে ন্যায়িক জিম্মালৈ ইতিমধ্যে প্ৰেৰণ কৰা হৈছে আৰু এই সমগ্ৰ ঘটনাটোত গুচৰিয়ানী আৰু অন্যান্য সাক্ষীসকলে ব্যক্ত কৰিছে সেই যিটো সন্তান জন্ম হৈছিলে সেইটো কোনোবা এজন ব্যক্তিক 15,000 টকাত বিক্ৰী কৰা বুলি গুচৰিয়াৰ পক্ষই অভিযোগ দিছিল আৰু সেইমতে অভিযুক্তই স্বীকাৰ কৰিছিল ইয়াৰ পিছতে ওলাল উৰহীৰ উৰ আৰক্ষীয়ে সুলতান ক্লিনিকত উপস্থিত হৈ হতবাক হৈ পৰে কিয়নো বিশাল ক্লিনিকখনত চিকিৎসা প্ৰদান কৰি অহা চিকিৎসকগৰাকীৰ ডিগ্ৰী সম্পৰ্কে নাই সঠিক তথ্য এগৰাকী ডক্তৰ তেখেতো জড়িত হৈ আছে তাৰপিছত সেই ডক্তৰগৰাকীক আনি সোধপোচ কৰা হয় সোধপোচ কালত গম পোৱা যায় যে তেওঁ হায়াৰ ছেকেণ্ডেৰী আৰ্টছ পৰীক্ষাত উত্তীৰ্ণ হৈ পেৰামেডিকেলৰ এটা ডিগ্ৰী লাভ কৰিছিল তেওঁক আমি ডিগ্ৰীৰ চাৰ্টিফিকেটো খুজিছোঁ কিন্তু তেওঁ দিব পৰা নাই আৰু তেওঁৰ ক্লিনিকলৈ গৈ ইতিমধ্যে চাৰ্চ অভিযান আমি কৰিলোঁ কৰি বিভিন্ন নথি পত্ৰ আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ লগতে তেওঁৰ এটা ভিজিটিং কাৰ্ড য'ত নেকি তেওঁ এমবিবিএছ এম বুলি লিখা আছে সেইটোও জব্দ কৰিবলৈ সক্ষম হৈছোঁ যিহেতু তেওঁ কোনো ধৰণৰ নথি পত্ৰ আমাক দেখুৱাব পৰা নাই আৰু এই গোচৰটোৰ লগত তেওঁ জড়িত থকাৰ সম্পূৰ্ণ প্ৰমাণ আছে সেইকাৰণে তেওঁক আমি ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছোঁ আৰু লগতে আৰু বহুতখিনি তদন্ত কৰিবলগীয়া আছে তদন্তৰ কাম অত্যন্ত চালুকীয়া অৱস্থাত আছে পিছলৈ পৰৱৰ্তী পৰ্যায়ত আমি আৰু কি পাওঁ সেইটো আমি সময়েহে ক'ব ব্যুৰো ৰিপৰ্ট অগ্নিগড় নিউজ